নামটো কোৱাচোন। নমস্কাৰ, মোৰ নাম শ্ৰী বাবলু কৰ্মকাৰ। মোৰ ঘৰ শান্তিপুৰ গাঁৱত আছে। মই বৰ্তমান এতিয়া কি কওঁ, ব্ৰইলাৰে কাটি থাকো মই সদায় গধূলি সময়ত। মই দাদাসকলৰ কাৰণে মৰম লাগিছে বুলি এটা মৰাণ বিহু গাই দিছিল। আজি অকস্মাত আমি বিয়া এখন আহোঁতে লগ পালো আৰু লগ পাই পেলাই আমি ভাল লাগিলে লগ পাই। গতিকে ইচ্ছা গতিকে তেওঁৰ লগত চিনাকি হৈছো আৰু তেখেতৰ মুখেৰে এটি গীতটো শুনিব বিচাৰিছো। আমি মাহেতৰ পৰা আহিছো। ধন্যবাদ, খুব ভাল লাগিল। আজি তেখেত এজন আদিবাসী, তেখেতজন আদিবাসী যুৱক, আদিবাসী যুৱক হৈও তেখেতে আজি মৰাণ জনগোষ্ঠী যি মৰাণ বিহু বৰ সুন্দৰকে পৰিৱেশন কৰিছে আৰু আমাৰ নিজৰ কৃষ্টি সংস্কৃতি তেখেতে জীয়াই ৰাখিছে, ভাল লাগিছে। আৰু আশা কৰো আজি হিচাপে তেখেতলৈ শুভেচ্ছা জনাইছো, আগন্তুক দিনত তেওঁ খুব উজ্জ্বল ভৱিষ্যত গঢ়ি উঠক আৰু তেখেতে আজি যি কৰ্মসংস্থানৰ ক্ষেত্ৰত নদৰি নিজেই যি ব্যৱসায় কৰিছে, ব্ৰইলাৰ মাংস কাটি তেওঁ জীৱিকা উপাৰ্জন কৰিছে, পৰিয়াল চলাইছে। গতিকে তেখেতক আশা কৰো আজি এই ভিডিঅ'টি উপভোগ কৰি যিসকল ব্যক্তি তেওঁলোকে যদি অশেষ সহায় সহযোগিতা কৰিব বিচাৰে আহি তেখেতক যোগাযোগ কৰক। তেখেতৰ মোবাইল নম্বৰটো এবাৰ কৈ দিলে ভাল, 9365210921। নামটো এবাৰ ক'ব কৈ দিয়ক, এড্ৰেছটো। নমস্কাৰ, মোৰ নাম শ্ৰী বাবলু কৰ্মকাৰ, মোৰ বৰহাটজান শান্তিপুৰ গাঁৱত থাকো। ধন্যবাদ, আমি আশা কৰিছো পুনৰবাৰ তেখেতে উজ্জ্বল ভৱিষ্যত কামনা কৰি তেখেতলৈ আমি ধন্যবাদ জ্ঞাপন কৰিছো।